Hello, welcome to Academic Dream Channel. Academic Dream Channel হল এনেকুৱা এটা চেনেল যাৰ যোগেদি হায়াৰ ছেকেণ্ডাৰী আৰ্টছৰ এডুকেশ্যন বিষয়ৰ ফাৰ্ষ্ট ইয়াৰ আৰু ছেকেণ্ড ইয়াৰৰ ধাৰাবাহিক আলোচনা কৰাৰ উপৰিও বিএড সম্পৰ্কে বিএডৰ কোৰ্ছ সম্পৰ্কে নিয়মিত আলোচনা কৰা হয়। গতিকে এই হৈছে এটি আপোনাৰ অতি প্ৰিয় ক্লাছৰুম। এই চেনেলতে আমাৰ পিতৃ মাতৃ অভিভাৱক শিক্ষক সকলো শ্ৰেণীৰ ব্যক্তিক যুক্ত কৰিবৰ বাবে প্ৰতি সপ্তাহতে শিক্ষা সম্পৰ্কে বিভিন্ন তথ্য, শিক্ষা সম্পৰ্কে বিভিন্ন টেকনিকেল ইছ্যু আৰু শিক্ষা সম্পৰ্কে বিভিন্ন ধৰণৰ গাইডেন্স এণ্ড কাউন্সেলিং কৰা হয়। আৰু এই উপলক্ষে আজিৰ ভিডিঅ'টো প্ৰস্তুত কৰা হৈছে। আজিৰ ভিডিঅ'টোৰ শীৰ্ষক হৈছে, মূল বিষয় হৈছে জাৰ্ণি অফ টিউটৰ 50% এণ্ড DEB। অৰ্থাৎ আজিৰ সময়ত শিক্ষকসকলৰ এটি অসমৰ ক্ষেত্ৰত দেখা যায় যে বিশেষকৈ যিসকল শিক্ষকে ভেঞ্চাৰ স্কুল কলেজত কাম কৰি সুদীৰ্ঘ সময় কাম কৰাৰ অন্তত তেওঁলোকে ডিগ্ৰী বা মাষ্টাৰ ডিগ্ৰী কোনো এটা স্তৰত যদি 50% ল'বলৈ অসমৰ্থ আছিল তেতিয়া তেওঁলোকে টিউটৰ হ'বলগীয়া হৈছে। অৰ্থাৎ হাইস্কুল পৰ্যায়ত যদি BA 50% নাই, BED নাই, তেওঁলোকে টিউটৰ হৈছে। আকৌ হায়াৰ ছেকেণ্ডেৰী পৰ্যায়ত যিসকলৰ BED নাই নাইবা মাষ্টাৰ ডিগ্ৰী 50% নাই, তেওঁলোকেও টিউটৰ হ'বলগীয়া হৈছে। উল্লেখনীয় যে যদি কোনোবাৰ BED আছেও যদি ডিগ্ৰী বা মাষ্টাৰ ডিগ্ৰী 50% নাই, তেওঁলোকেও টিউটৰ হ'বলগীয়া হৈছে। গতিকে টিউটৰসকলে যিহেতু সামান্য পৰিমাণৰ ধনৰ বিনিময়তে, সামান্য পৰিমাণ চেলাৰীৰ বিনিময়তে যিহেতু তেওঁলোকৰ ডিউটি কৰিবলগীয়া হৈছে, তেওঁলোকৰ যথেষ্ট মনোকষ্ট হৈছে, সেইটো আমি সকলোৱে উপলব্ধি কৰিব পাৰোঁ। আৰু অৱশ্যে এই ক্ষেত্ৰত এইটো উল্লেখনীয় কথা যে চৰকাৰে এইটো সুবিধা দিছে যে যদি এই টিউটৰসকলে ডিগ্ৰী বা মাষ্টাৰ ডিগ্ৰী যাৰ যিটো প্ৰয়োজন সেইমতে যদি 50% ল'বলৈ সমৰ্থ হয় তেতিয়াহ'লে, বৰ্তমানো যদি সমৰ্থ হয় তেতিয়াহ'লে তেওঁলোকক চৰকাৰে আকৌ শিক্ষকৰ মৰ্যাদা দিব। যিকে নহওক, এতিয়া দেখা যায় যে এই টিউটৰসকলে 50% ডিগ্ৰী বা মাষ্টাৰ ডিগ্ৰী অৰ্জন কৰিবলৈ পঢ়িবলৈ ক'ত যাব? তেওঁলোকেতো আৰু নতুন কোনো ৰেগুলাৰ কলেজ বা ইউনিভাৰ্চিটিত পঢ়িব যাব নোৱাৰে। তেওঁলোকৰ বাবে এটাই উপায় হৈছে যে তেওঁলোকে ডিষ্টেঞ্চ এডুকেশ্যনৰ মাধ্যমত বা অপেন এডুকেশ্যনৰ মাধ্যমত তেওঁলোকে 50% অৰ্জন কৰিবলৈ চেষ্টা কৰিব লাগিব। বন্ধুসকল, এতিয়া ডিষ্টেঞ্চ এডুকেশ্যন বা অপেন এডুকেশ্যন বিশেষকৈ অসমৰ ক্ষেত্ৰত এতিয়া ক'ত পৰিব? দেখা যায় যে আমাৰ অসমত একমাত্ৰ অপেন এডুকেশ্যনৰ ইউনিভাৰ্চিটি হৈছে কৃষ্ণকান্ত সন্দিকৈ ষ্টেট অপেন ইউনিভাৰ্চিটি। ইতিমধ্যে এই ইউনিভাৰ্চিটিৰ পৰা চাৰ্কুলাৰ ওলাইছে, বিভিন্ন বিষয়ত আমাৰ টিউটৰ বন্ধুসকলে অলৰেডি এডমিশ্যন লোৱাৰ যুঁজা চলাইছে। ইয়াৰ আগৰ ভিডিঅ'ত মই উল্লেখ কৰিছোঁ যে ইয়াত এডমিশ্যন লোৱাৰ প্ৰক্ৰিয়া কেনেকুৱা, লাষ্ট ডেট কিমানলৈকে আছে ইত্যাদি। আপোনালোকে আগৰ ভিডিঅ'টো চালে গোটেই এডমিশ্যনৰ প্ৰক্ৰিয়া সম্পৰ্কে বুজি পাব। ইয়াৰ উপৰিও এটি উল্লেখনীয় কথা যে এই কৃষ্ণকান্ত সন্দিকৈ ষ্টেট অপেন ইউনিভাৰ্চিটিত কিন্তু সকলো বিষয়ত পঢ়িবলৈ সুযোগ নাই, অৰ্থাৎ সকলো বিষয় ইয়াতে অন্তৰ্ভুক্ত নাই। উদাহৰণস্বৰূপে যদি কোনো টিউটৰ বন্ধুৰ, কোনো টিউটৰ শিক্ষকৰ যদি হিষ্ট্ৰী বিষয় আছে, এই হিষ্ট্ৰী বিষয়টো কৃষ্ণকান্ত সন্দিকৈত মাষ্টাৰ ডিগ্ৰী ছাবজেক্ট হিচাপে নাই। ঠিক তেনেকৈ জিঅ'গ্ৰাফী যিটো ছাবজেক্ট সেইটো দেখা নাযায়, তেনেকৈ মেথছৰ ছাবজেক্টটো দেখা নাযায়। গতিকে এটা অপেন ইউনিভাৰ্চিটি বা ডিষ্টেঞ্চ এডুকেশ্যনৰ ইউনিভাৰ্চিটিত সকলো বিষয় থকা সম্ভৱো নহয়, তাৰ ভিতৰুৱা বহুত কথা আছে। কাৰণ যে এই ইউনিভাৰ্চিটিয়ে নিৰ্দিষ্ট এটি সংস্থাৰ পৰা এপ্ৰুভেল পাব লাগিব, এই এপ্ৰুভেল পোৱাৰ পিছতহে তেওঁলোকে সেই বিষয়টো ডিগ্ৰী বা মাষ্টাৰ ডিগ্ৰীত ইণ্ট্ৰডিউচ কৰিব পাৰিব। ইতিমধ্যে
গোটেই ভারতবর্ষৰ কাৰণে ডিষ্টেন্স এডুকেশ্যনৰ যিসকল যিবিলাক ইউনিভাৰ্চিটিয়ে ৰিকগনিশ্যন পাইছে এই বছৰৰ কাৰণে তাৰ এটি দীঘলীয়া লিষ্ট, এখন অফিচৰ লিষ্ট আমি ইণ্টাৰনেটত দেখিবলৈ পাওঁ। আপোনালোকে সেইটো নেটত চালে জানিব যে অকল অসমত নহয়, ভাৰতবৰ্ষৰ বিভিন্ন ৰাজ্যত বিভিন্ন মুক্ত বিশ্ববিদ্যালয়ৰ বা ডিষ্টেন্স এডুকেশ্যনৰ ইউনিভাৰ্চিটিবিলাকৰ লিষ্ট অলৰেডি ওলাইছে। সেইবিলাক হৈছে ৰিকগনাইজড ইউনিভাৰ্চিটি, য'ৰ পৰা পঢ়িলে আপোনাৰ ডিগ্ৰীটো ভেলিড হ'ব। এতিয়া কথাটো হৈছে যে এটি ইউনিভাৰ্চিটি, ডিষ্টেন্স এডুকেশ্যনৰ ইউনিভাৰ্চিটি বা মুক্ত শিক্ষাৰ ইউনিভাৰ্চিটি কেনেকৈ ৰিকগনাইজড হয়, সেইটো হৈছে আৰু এটি আলোচনাৰ আজি মূল বিষয়। UGCৰ এটি শাখা অৰ্গেনাইজেশ্যন, UGC হৈছে পেৰেণ্ট অৰ্গেনাইজেশ্যন, তাৰে এটি শাখা অৰ্গেনাইজেশ্যন হৈছে ডিষ্টেন্স এডুকেশ্যন ব্যুৰো, যাক সংক্ষেপে DEB বুলি কোৱা হয়। গতিকে DEB বা ডিষ্টেন্স এডুকেশ্যন ব্যুৰো, যাৰ মূল অৰ্গেনাইজেশ্যন হৈছে UGC, অৰ্থাৎ UGCৰে এটি শাখা হৈছে DEB, এই ডিষ্টেন্স এডুকেশ্যন ব্যুৰোৰ দ্বাৰা, UGCৰ দ্বাৰা নহয়, UGCৰে শাখা ডিষ্টেন্স এডুকেশ্যন ব্যুৰোৰ দ্বাৰা যদি কোনো ডিষ্টেন্স এডুকেশ্যনৰ ইউনিভাৰ্চিটি বা অপেন এডুকেশ্যনৰ ইউনিভাৰ্চিটি ৰিকগনাইজড হয়, সেই ইউনিভাৰ্চিটিৰ পৰা আপুনি যি ডিগ্ৰীয়ে লাভ কৰক আৰু সেইটো ভাৰতবৰ্ষৰ যি ৰাজ্যতে নাথাকক, এই ইউনিভাৰ্চিটিৰ পৰা ডিগ্ৰী ল'লে আপোনাৰ ডিগ্ৰীটো হ'ব ভেলিড। কাৰণ ই DEBৰ দ্বাৰা ৰিকগনাইজ প্ৰাপ্ত। আজি যেনেকৈ আমি কৃষ্ণকান্ত সন্দিকৈ ষ্টেট ইউনিভাৰ্চিটিৰ পৰা ডিগ্ৰী ল'লে, অসমত আমি ডিগ্ৰী ল'লে আমাৰ ডিগ্ৰীটো ভেলিড বুলি মানি লওঁ, কথাটো ঠিক তেনেকুৱাও নহয়। কৃষ্ণকান্ত সন্দিকৈ ষ্টেট অপেন ইউনিভাৰ্চিটি হ'ল বুলিয়ে যে ভেলিড, এই নাম হ'ল বুলিয়ে যে ভেলিড, কথাটো তেনেকুৱা নহয়। কাৰণ কৃষ্ণকান্ত সন্দিকৈ ষ্টেট অপেন ইউনিভাৰ্চিটি DEBৰ দ্বাৰা ৰিকগনাইজ প্ৰাপ্ত। এই বছৰৰ মাৰ্চ মাহৰ যিটো লিষ্ট ওলাইছে আপোনালোকে দেখিব যে DEBৰ দ্বাৰা স্বীকৃতিপ্ৰাপ্ত ইউনিভাৰ্চিটিসমূহৰ ভিতৰত আমাৰ কৃষ্ণকান্ত সন্দিকৈ 5 নম্বৰতে আছে। ঠিক তেনেকৈ ধৰক অন্য এটি ইউনিভাৰ্চিটিৰ মোৰ নলেজত আছে, যেনেকৈ উত্তৰ প্ৰদেশৰ এটি ইউনিভাৰ্চিটি আছে স্বামী বিবেকানন্দ সোম ভাৰতী, যিটো DEBৰ দ্বাৰা স্বীকৃতিপ্ৰাপ্ত ইউনিভাৰ্চিটিসমূহৰ লিষ্টৰ ভিতৰত 54 নম্বৰত আছে। তেনেকৈ কেৰালাতো বিভিন্ন ইউনিভাৰ্চিটি আছে, আমাৰ তামিলনাডুতো ইউনিভাৰ্চিটি আছে, ইয়াৰ বিহাৰৰ আছে, মুঠতে প্ৰত্যেক ষ্টেটতে DEBৰ দ্বাৰা স্বীকৃতিপ্ৰাপ্ত কিছুমান মুক্ত শিক্ষাৰ ইউনিভাৰ্চিটি আছে, য'ৰ পৰা ডিগ্ৰী ল'লে আপোনাৰ ডিগ্ৰীটো ভেলিড হ'ব। গতিকে যিসকলে আজি কৃষ্ণকান্ত সন্দিকৈৰ মাধ্যমত কোনো ডিগ্ৰী ল'ব পৰা নাই, যেনে উদাহৰণস্বৰূপে মই কৈছোঁ হিষ্ট্ৰী বিষয়টো ইয়াত নাই, এইটো এটা এক্সাম্পল মাত্ৰ, তেনেকুৱা যদি কোনো অন্যান্য বিষয়ৰো আমাৰ টিউটৰ বন্ধুসকল আছে, তেওঁলোকে DEBৰ লিষ্টটো চেক কৰি যি ষ্টেটতে নহওক তেওঁলোকে সেই ষ্টেটৰ অপেন ইউনিভাৰ্চিটিৰ পৰা বা ডিষ্টেন্স এডুকেশ্যনৰ ইউনিভাৰ্চিটিৰ পৰা আপোনালোকে ডিগ্ৰীটো লৈ লওক। কিন্তু এটা নিয়ম নীতিৰ মাধ্যমত যাব, আপুনি যেতিয়া কোনো এটা ইউনিভাৰ্চিটিত অসমৰ পৰা এডমিশ্যন ল'ব যাব, আপোনাৰ ডিপাৰ্টমেণ্টৰ পৰা এটা ন' অবজেকশ্যন ল'ব, আপোনাৰ স্কুলৰ পৰা এটা ন', যদিও ডিষ্টেন্স এডুকেশ্যনৰ প্ৰয়োজন নাই, কাৰণ আপুনি ক্লাছ ক্ষতি কৰিবলগীয়া নহয়, আপোনাৰ নিজৰ ডিউটি ক্ষতি কৰি যাবলগীয়া নহয়, কিন্তু তথাপিও এটা নিয়ম নীতিৰ বাধ্যবাধকতা থাকে। আপোনালোকে ডিপাৰ্টমেণ্টেলৈ এটা এপ্লিকেশ্যন দিব, তেওঁলোকৰ পৰা অনুমোদন পাব, আপুনি পৰীক্ষাৰ সময়ত ছুটি পাব, পৰীক্ষাটো দি আহিব, কাৰণ ইয়াত নিয়মিত ক্লাছৰ কোনো ব্যৱস্থা নাই। গতিকে মোৰ শিক্ষক টিউটৰ শিক্ষক বন্ধুসকল, সচেতন গাৰ্জেনসকল, সচেতন বিদ্যাপ্ৰেমী বিভিন্ন ব্যক্তিসকল, এই কথাটো মই এজন শিক্ষা বিভাগৰ সচেতন ব্যক্তি হিচাপে সকলোকে জনাই দিয়াটো মোৰ দায়িত্ব বুলি ভাবি এই ভিডিঅ'টো প্ৰস্তুত কৰিছোঁ। আশা কৰোঁ আপোনালোকে সকলোৱে একাডেমিক চেনেলৰ লগত যুক্ত হৈ থাকিব। যিসকল লিখা পঢ়া দৈনন্দিন জীৱনত এতিয়া ছাত্ৰ নহয়, তেওঁলোকে এই চেনেলটো ছাবস্ক্ৰাইব কৰিব, আপোনালোকে প্ৰত্যেক সপ্তাহতে নতুন নতুন খবৰ পাই থাকিব। আজিলৈকে ইমানতে সমাপ্ত কৰিছোঁ। থেংক ইউ ওৱান্স এগেইন।